এই এই মুহূৰ্তত আমি গড়মূৰ সত্ৰৰ প্ৰভু ঈশ্বৰ সত্ৰাধিকাৰ লগত তেখেতৰ লগত কথাখিনি পাতি মাজুলী ভৱিষ্যলৈ কেনেদৰে কাম কৰিবলগীয়া আছে তেখেতৰ সু পৰামৰ্শ ল'বলৈ মই চেষ্টা কৰিলোঁ আমি সকলোৱে ইতিমধ্যে অহা চাৰি তাৰিখৰ কাৰণে বাট চাই আছোঁ যিহেতু চাৰি তাৰিখৰ ফলাফলৰ পিছতহে আমি পৰৱৰ্তী সময়ত নিজৰ কৰ্তব্য আমি পালন কৰিব পাৰিম তো সেইকাৰণে এতিয়া আমিও ৰাইজৰ মাজত আমি থাকি ভাল পাওঁ ৰাইজৰ মাজত আমি কাম কৰি ভাল পাওঁ কিন্তু চাৰি তাৰিখৰ যেতিয়া আনুষ্ঠানিকভাৱে ফলাফল ওলা ওলাই আহিব তাৰপিছতহে আমি কামখিনি আমি আৰম্ভ কৰোঁ পাৰিম আমি ৰাইজক যোৱা কিছু সময়ত যথেষ্ট প্ৰতিশ্ৰুতি দিছোঁ ৰাইজে আমাক যথেষ্ট মৰম কৰিছে এতিয়া ৰাইজৰ যি মৰম আমাক পাবলগীয়া আছিলে আমি পালোঁ এতিয়া সেই মৰমৰ বিনিময়ত আমাৰ যিয়ে দায়বদ্ধতা আছে কৰ্তব্য আছে সেই কৰ্তব্যটো পালন কৰিবলৈ আমি সুযোগ বিচাৰি আছোঁ আৰু সেইকাৰণে চাৰি তাৰিখ কেতিয়া আহিব চাৰি তাৰিখ কেতিয়া আহিব গোটেই আমি মই আৰু মই ভাবোঁ মাত মই এই ক্ষেত্ৰত মই অকলে নহয় আমাৰ বিশেষকৈ যোৰহাট লোকসভা সমষ্টিৰ ৰাইজে বাট চাই আছে তাৰ আমি সেইটোৱে আশা কৰিছোঁ যে ৰাইজে যিদৰে মৰম মৰম আগবঢ়াইছে সেই মৰমটো আমি বোটৰ জৰিয়তে আমি তাৰ এটা ইংগিত পাম আৰু তাৰপিছত আমি নিজের কাম যি কর্তব্য রাইজে যশা করে কৰি মরম দিয়েছে মরম তো এনে দিয়া নাই কিনা এটা আশা করি যে মরম দিছে এই মরম প্রতি যে আমার দায়বদ্ধতা আছে সেই দায়বদ্ধতা আমি গ্রহণ করে স্বীকার করে আমি নিজের কামখিন যাবলে আগবাঢ়ি যাও যথেষ্ট আমার ভাল হয়েছে চারিও ফলে রাইজের আশীর্বাদ আমি পাইছো আর এটা যে এটা পরিবেশ আমি যে দেখা পাম আহা চার তারিখে সেই পরিবেশ আমার আহা ভবিষ্য নির্বাচনের কারণে আমাক যথেষ্ট প্ৰেৰণা দিব আৰু সেই শক্তি মানুহৰ আশীৰ্বাদৰ শক্তি পাই আমি ভৱিষ্যৰ আমাৰ নিৰ্বাচনৰ ভৱিষ্যৰ আমাৰ যিখিনি কাম সামাজিক কামবোৰ কৰিবলগীয়া আছে আমি সেইখিনি কৰিবলৈ এটা বিশেষ এটা আশীৰ্বাদ চাৰি তাৰিখে পাম এটা শব্দত ক'ত কিমানখন আসন মানে আশা কৰিছে প্ৰশ্ন আপুনি যেনেকৈ সুধিবলৈ বিচাৰে তাত মই বাধা দিব নোৱাৰোঁ কিন্তু উত্তৰ মই যেনেকৈ দিবলৈ বিচাৰে তাত আপুনি বাধা দিব নোৱাৰে এটা সেইটো যথেষ্ট দুৰ্ভাগ্যজনক কথা যিজনে কৰিছে তেওঁ বৰ্তমানৰ বিজেপি দলৰ যিজন সাংসদ আছে সেই সমষ্টি তেখেতৰ যথেষ্ট ঘনিষ্ঠ তেখেতৰ লগত তেওঁ যথেষ্ট ফটো তুলিছে যথেষ্ট বিজেপি দলৰ সভাত তেওঁ উপস্থিত হয় আমি তেখেতৰ সেই ধৰণৰ ছবিবোৰ দেখা পাইছোঁ আৰু সেইটোৱে এটা অভদ্ৰ ব্যৱহাৰ আজি বিজেপি দলে চাৰিওফালে প্ৰকাশ কৰিছে আৰু এনেধৰণৰ অভদ্ৰ ব্যৱহাৰ আমি অসমৰ ভিতৰতো দেখা পাইছোঁ যাৰ ফলত আজি বহুত পুৰণা বিজেপিসকলে আজি নিজৰ দলটোকহে চিনি পোৱা নাই যিহেতু তেওঁলোকৰ ৰাজনৈতিক এটা আদৰ্শ লয় এটা তেওঁলোকে ইমান বছৰ বিজেপি কৰি গ'ল কিন্তু কিবা কাৰণত বিজেপি দলটো নিজৰ দুৱাৰ ইমান মুকলি কৰি দিলে যে কোন প্ৰৱেশ কৰিছে কোনে প্ৰৱেশ কৰা নাই তাৰ ওপৰত কোনো মন দিয়া নাই আৰু যাৰ ফলত বহুত মানে এনেধৰণৰ ব্যক্তি সোমাই গৈছে যিসকলৰ যদি অতীত দেখা পায় নিশ্চয় দেখা পাব যে আগতে যখন দলত আছে সেই দলখনকে ডুবাবলৈ চেষ্টা করেছিল আর মানক আজি এই নতুন ঘর সুমায় সেই বিজেপি দলে নেতৃত্ব প্রদান করেছে আর একর কাম আগর দলত হয়েছিল এটা নতুন দলতে একই কামর প্রভাব আমি দেখা পাইছোঁ